ধৰ্মক লৈ স্বৰ্ণক লৈ মানে গৌৰৱবোধ নকৰে, তেওঁ জাতিৰ কাৰণে গোলাম। মই যদি মোৰ নিজৰ ধৰ্মটোক লৈ গৌৰৱ নকৰোঁ, মোৰ নিজৰ স্বজাতিক লৈ গৌৰৱ নকৰোঁ, তেতিয়াহ'লে মইতো জাতিটোৰ কাৰণে কুলাংকাৰ। গতিকে মই ভূপেন বৰুৱা ডাঙৰীয়াক এটাই ক'ম যে এনেকুৱা মানুহ সনাতন ধৰ্মত জন্মগ্ৰহণ কৰিছে যোনে ভগৱান শ্ৰীকৃষ্ণ সমালোচনা কৰিব পাৰে। শ্ৰীকৃষ্ণৰ বেয়া কথা ক'ব পাৰে, ভগৱান শ্ৰীকৃষ্ণ আমাৰ কাৰণে যাৰ সেৱাৰে দিনটো আৰম্ভ কৰোঁ, শ্ৰীকৃষ্ণক সেৱা কৰি দিনটো ভালকৈ যাওক, তেওঁৰ ওপৰত ভৰসা কৰিছোঁ। সেইজন শ্ৰীকৃষ্ণ ভগৱানক যদি কোনোবাই সমালোচনা কৰাৰ সাহস থাকে বা মানে বিৰূপ প্ৰতিক্ৰিয়া কৰে, সেইটোতকৈ আৰু নিধক মানুহ নাই বুলি কওঁ। জাতিটোৰ কাৰণে দুৰ্ভাগ্য এইটোৱে যে আমি অসম সনাতনী সংস্কৃতিত বিশ্বাস কৰা মানুহে কেতিয়াবা বলিয়া কৃষ্ণ বুলি নাটক বনাই দিয়ে, তাকো আমি প্ৰতিবাদ নকৰোঁ। আমাৰ ভগৱানৰ লগত বিভিন্ন বেয়া বিশেষণ লগাই দিয়ে, আমি প্ৰতিবাদ নকৰোঁ, এইটোৱে আমাৰ দোষ। গতিকে আমাৰ কথাটো হ'ল, এই কামটো কোনোবা খ্ৰীষ্টান বা কোনোবা মুছলমানে কৰিব দিব নেকি? তেওঁলোকৰ হজৰত মহম্মদৰ আগত, যীশুখ্ৰীষ্টৰ আগত কেতিয়াবা কোনোবা বিশেষণ লগাই কোনোবাই কথা ক'ব পাৰিব নেকি? নোৱাৰে। কিয় নোৱাৰে? কাৰণ তেওঁলোক সেইধৰণে ঐক্যবদ্ধ। আমি সনাতনী মানুহবিলাক ঐক্যবদ্ধ নহয়। আমি ভগৱান শ্ৰীকৃষ্ণৰ কথা বেয়াকৈ ক'লেও ভাবোঁ যে ই কৈছে, ই ক'ব পাৰে, তাক অধিকাৰে যেন দি থৈছোঁ। সেইকাৰণে আমি মানে আমাৰ সনাতনী সভ্যতাৰ মানুহে এই কথাটো দৃঢ়ভাৱে ল'ব লাগিব যে আমাৰ উপাস্য দেৱতাৰ আগত কোনো বেয়া বিশেষণ কোনো কাৰণত কোনোৱে লগাব নোৱাৰিব। আৰু সেই অধিকাৰ আমি কোনোজন সনাতনী মানুহক বা কোনো সমাজত থকা কোনো মানুহক আমি দিয়া নাই। এতিয়া আৰ এছ এছ নলবাৰীত যি এটা দৰঙত যি এটা সহস্ত্ৰ প্ৰশিক্ষণ ল'লে, তাক লৈ